কাৰণে এই ৰচিটো ব্যৱহাৰ কৰিব পাৰি ওপৰত বাঁহ যিটো বাঁহৰ ঠাইটো আমি এনেধৰণে ৰছী প্ৰয়োগ কৰিব পাৰি আমি সেইকাৰণে আমাৰ ইয়াত পৰি যায় প্ৰায় আশী টকাকৈ পৰি গৈছে এইটো চাওক জেন চুতলি এইটো আধা কেজিৰ পৰা এটা বেছি থাকে মানে কি হয় এইটো ওজনত লৈ পেলাই হয় বস্তাত যিহেতু আনো কোনোবা ছশ গ্ৰাম থাকে কোনোবা পাঁচশ গ্ৰাম থাকে পঁচকা কৃষকমণ্ডল বিশ্বন্ন টেকিফৰ্ম ইউটিউব চেনেলত আপোনালোকক পুনৰবাৰলৈ স্বাগতম জনাইছোঁ মই বৰ্তমান উপস্থিত আছোঁ মোৰ বাৰীখনত আৰু আমাৰ জানে যে তীব্ৰ গতিত বাৰিষাৰ কাৰণে প্ৰস্তুতি চলি আছে ইতিমধ্যে আমাৰ এইটো হ'ল তিঁহ বাৰী তিঁহ জিকা লাও কোমোৰা তিতাকেৰেলা আদিকে ধৰি বিভিন্ন ধৰণৰ পাচলি যিহেতু আমি কৰিবলৈ চেষ্টা কৰিছোঁ তাত আমাৰ আজি চাংত ৰছী দিব ধৰিছোঁ মোক বহুত কমেণ্ট আঁই থাকে যে দাদা আপোনালোকে ৰছী কেনেদৰে ব্যৱহাৰ কৰে কি ৰছী হয় আৰু কিমান মূল্যত এই ৰছীবিলাক পোৱা যায় তাৰ ওপৰত মই আজি সৰু ভিডিঅ' এটা লৈ আহিছোঁ কাৰণ আপুনি যদি সম্পূৰ্ণ হেন্দালিত বা চাঙত যদি বাঁহ প্ৰয়োগ কৰিব যায় তেতিয়া বহুত সৰু খৰচ হয় কিন্তু আজিকালি যিহেতু দিন আগবাঢ়ি আহিছে নতুন নতুন কৌশল অৱলম্বন কৰি এতিয়া খেতিত খৰচবিলাক কমাবলৈ আমি চেষ্টা কৰোঁ তাৰে এটা বিকল্প হ'ল এইটো ৰছী এই ৰছীটো হ'ল নাইলনৰ ৰছী যিটো ৰছীৰ সহায়ত আমি হেন্দালি প্ৰস্তুত কৰোঁ এয়া চাওক আমি কেন ধরনের দেশি যোগার করে লোক দেশি যোগারক সহায়ত আমি বিভিন্ন ধরনের কৌশল অবলম্বন করো এই সব এটা বাঁহত এনে ধরনের আমি দশটামান রসীর টুপুলা বান্ধি দিছো আর এজন মানু ইপারপা সিপারলে গে আছে মানে গোটাই একেলগে যাব যদি আপুনি এটা এটাকসি নিবলে যায় তো কি হব আপনার সময় বহুত লাগিব যদি আপনি দশটা নিয়ে নিয়া কি হব দশ বার অহা করা সময়খিনিত আপোনাৰ এবাৰতে শেষ হয়ে যাব আর এই রসীবিল যদি মই কথা কবলৈ যাও এই রসীবিলাক হল নাইলনের রসি যিটো আমি সুতলি বলে কোম আর এই পোৱা যায় আপনার আশি পৰা এশ টকার ভিতর কেজি কোম্পানি চাই পেল আমি ব্যৱহাৰ করছো এই প্রায় আমার কেন বস্তাত আনো আমি সেই আমার ইয়াত পরি যায় প্ৰায় আশী টকাকৈ পৰি গৈছে এইটো চাওক জেন চুতলি এইটো আধা কেজিৰ পৰা এটা বেছি থাকে মানে কি হয় এইটো ওজনত লৈ পেলাই হয় বস্তাত যিহেতু আনো কোনোবা ছশ গ্ৰাম থাকে কোনোবা পাঁচশ গ্ৰাম থাকে এইটো আমি সম্পূৰ্ণ হেন্দালিত প্ৰয়োগ কৰিব হ'লে আমাৰ বিঘা প্ৰতি নহ'লে ধৰক দহ কেজিমান লাগিব বেছি নালাগে দহ কেজিত আপুনি যদি আঠশ টকা পৰি যায় যদি বাঁহ লগাবলৈ যায় বাঁহত কিন্তু বহুত খৰচ হ'ব আৰু হেন্দালিটো আপোনাৰ বেছি মানে ওজন হ'ব তেতিয়া কি হয় হেণ্ডালটো ভাঙি যোৱাৰ এটা সম্ভাৱনা থাকে যেতিয়া মানে পূৰ্ণ গতিত আপোনাৰ বস্তুবোৰ লাগি থাকে তেতিয়া কি হয় এনে হেণ্ডালেই ওজন হৈ যায় কিন্তু এইটোৱে কি কৰে ওজনো কণ্ট্ৰল কৰে আৰু ৰছীবিলাক আপোনাৰ যিমান ৱেইট পৰিলে মানে ছিঙি নাযায় এইটো হ'ল নাইলনৰ ৰছী ইয়াত আপোনাৰ লাও জিকা ভোল তিঁয়হ কোমোৰা যিকোনো পাচলিত আপোনালোকে এই ৰছীডাল ব্যৱহাৰ কৰিব পাৰে এই ৰছীটো ব্যৱহাৰ কৰিবলৈ খুব সহজ ই হয় ৰোল ছিষ্টেমত থাকে যিহেতু আপোনালোকে এনেধৰণে হেন্দালিত উঠাবৰ কাৰণে এই ৰছীটো ব্যৱহাৰ কৰিব পাৰি ওপৰত বাঁহ যিটো বাঁহৰ ঠাইটো আমি এনেধৰণে ৰছী প্ৰয়োগ কৰিব পাৰি আমি ইয়াত নিজৰ বাঁহ আছিল কাৰণে যোৱা বছৰৰ যিটো বগৰী খেতিৰ বাঁহ আছিল কাৰণে আমি গ্ৰহণকৈ দিছোঁ যদি ইয়াতকৈ আপুনি পাতল দি পেলাই এই ৰছী ব্যৱহাৰ কৰি পেলাই খেতিডৰা উঠাব পাৰে খেতিত আপুনি যিমান কম খৰচ কৰে খৰচ কমায় সেইটোৱে আপোনাৰ প্ৰফিট হয় আপুনি যদি এক বিঘা মাটিত দহ হেজাৰ টকা খৰচ কৰে আপুনি তাত যদি বিছ হেজাৰৰ বস্তু ওলায় তেতিয়া আপোনাৰ দহ হেজাৰ লাভ হ'ব কিন্তু সেই খৰচটো কমাই যদি আপুনি পাঁচ হেজাৰৰ খেতিটো উঠাব পাৰে তেতিয়া আপোনাৰ পাঁচ হেজাৰ টকাটো প্ৰথমতে প্ৰফিটত আহি যাব সেইকাৰণে আপোনালোকে কিছুমান বস্তু খেতি কৰিবলৈ হ'লে শিকিব লাগিব জানিব লাগিব আমি যি ক্ষুদ্ৰ নিজৰ অভিজ্ঞতাৰে পাইছোঁ সেইটো আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিছোঁ ইয়াকে দেখুৱাই আজিৰ ভিডিঅ'টো সমত কৰিলোঁ ধন্যবাদ জয় অসম